নমস্কাৰ বন্ধুসকল, মই আপোনালোকৰ হৈ শ্যামন্ত বৰুৱা আৰু আপোনালোকে চাইছে শ্যামন্তজ ব্লগ। আজি মই দিনৰ পোহৰত এটা সৰু ব্লগ কৰিব ওলাইছোঁ। এইটো ব্লগ ঠিক নহয় আৰু, এনেই আপোনালোকে যিহেতুকে ঘৰত এইকেইদিন আবদ্ধ হৈ আছে, তাতে আপোনালোকৰ যাতে এই ভিডিঅ'টোৰ জৰিয়তে কিছু মনোৰঞ্জন দিব পাৰোঁ, তাৰ কাৰণে কিছু ইনফৰ্মেটিভ হ'ব কিন্তু বেছিখিনিয়ে মনোৰঞ্জন ধৰ্মী হ'ব। তেতিয়াহ'লে বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। মোৰ পিছফালে দেখিছেই এই পথটো সম্পূৰ্ণৰূপে খালী, কিছুমান দুই এখন যান বাহন অহা যোৱা কৰি আছে, এতিয়া লকডাউন চলি আছে। বন্ধুসকল, যোৱা বছৰৰ অক্টোবৰ মোৰ এগৰাকী ক্লায়েণ্টে মাইকী কুকুৰাচৰে উপহাৰ দিছিল। বয়সটো বহুত কম আছিলে আৰু তাক লগ হিচাপে মই তেজপুৰৰ মিছন চাৰিআলিৰ বজাৰৰ পৰা এটা তাইৰ বয়সৰ জোৰে এটা মতা কুকুৰা চৰাই কিনি আনি দিলোঁ। ছ' এইটো অমিত, ই বৰ্তমান পূৰ্ণ পৰ্যায়ৰ অৱস্থা পালেগৈ আৰু ওজনটো আনুমানিক 1.5 কেজিৰ ওচৰা ওচৰি হ'ব। মোৰ পিছফালে এইজনীক দেখিছে, ইৰ নাম হিমু। তাইৰ দুবাৰ কণী পাৰিছিলে, প্ৰথমবাৰৰ কণীখিনি আমি খাই পেলালোঁ আৰু বিলাই দিলোঁ, যিহেতুকে তাই প্ৰথমবাৰৰ কাৰণে কণী পাৰিছিলে। পিছৰবাৰৰ 10টা কণী উমনিৰ পৰা এই 7টা পোৱালি হৈছিলে, এটা পোৱালি মেকুৰী খাই দিলে, বাকী 6টা পোৱালি ইয়াৰ লগতে আছে। পোৱালিকেইটাৰ নাম এতিয়ালৈকে দিয়া নাই, ইহঁতৰ এতিয়া 25 দিনমান হৈছেগৈ, 25-26 দিনমান হৈছেগৈ। পোৱালিকেইটাক দেখিছে চাগে, CCI আছে ইহঁতে এইকেইটা। আপোনালোকক আৰু এটা বস্তু দেখুৱাওঁ, আপোনালোকে চাগে ভাবিব ইয়াক কিয় মই বান্ধি থৈ দিছোঁ। দেখিছেনে, এনেই খুব লাজকুৰীয়া, মানুহ দেখিলে আঁতৰি ফুৰে, কিন্তু ইয়াৰ এটা বদমেজাজ বুলিয়েই ক'ব লাগিব, এটা বেয়া স্বভাৱ আছে। ই যে পোৱালিকেইটাক খেদি ফুৰে, খাব নিদিয়ে, আৰু মাকজনীকো খেদি ফুৰে, এই তাৰ কথা কোৱাৰ কাৰণে সি খং কৰিছে। এইকাৰণে ইয়াক উপায় নাপাই পেলাই মই ৰছী এডাল দি বান্ধি থৈ দিবলগীয়া হৈছে। দীঘলকৈ এৰাল দি থৈ দিওঁ, ৰাতি খুলি থৈ দিওঁ, নহ'লে ই পোৱালিকেইটাক খেদি ফুৰে আৰু পোৱালিকেইটা য'তে যায় তাতে গৈ গৈ খুটি খুটি ইহঁতক খাব নিদিয়ে। এয়া দেখিছেনে, ইহঁতে এতিয়া পানী খাব। বন্ধুসকল, এইটো আমাৰ জুই ঘৰ, ইয়াত ঠাণ্ডাৰ দিনত জুই ধৰা হয় আৰু বৰ্তমান ইয়াৰ অলপ কাম বাকী আছেগৈ, চিলিং দিব বাকী আছে আৰু অকণমান কাম বাকী আছে। যিহেতুকে আপোনালোকে গম পাইছে লকডাউন চলি আছে, গতিকে এতিয়া একো কামেই কৰিব পৰা আগবঢ়াই নিব পৰা নাই আৰু কিছুমান ষ্ট'ৰ হিচাপে ব্যৱহাৰ কৰিছোঁ। এই ঘৰটো মই সদায় ৰাতিপুৱা ফেনাইল আৰু অন্য ধৰণৰ যিখিনি ক্লিনিং থাকে সেইখিনিৰে পকাখন মুচি দিওঁ, কাৰণ আপোনালোকে হয়তো বহুতে গম পায় মুৰ্গীৰ পৰা এটা সৰু সৰু ওকণিৰ নিচিনা পোক সৃষ্টি হয় যিটোৱে বহুত অসুবিধা কৰে, গতিকে এইটো মাজে মাজে চফা কৰি ৰাখিবলগীয়া হয়। এই মুৰ্গীখিনিক 2টা কেছত ৰাখোঁ, ইয়াতে মই মতা মুৰ্গীটোক অকলে ৰাখোঁ, তলফালে তাৰ বিচনাহে, এইখন ডেইলি মই ধুওঁ আৰু ইয়াতে বস্তাটো শুকোৱা নাই, বস্তা পাৰি মাককে লগতে পোৱালিকেইটাকে ইয়াতে ৰাখোঁ। আৰু এনেকুৱা এখন ট্ৰেপ মই ৰাতিৰ কাৰণে ইহঁতৰ আহাৰ দি থৈ দিওঁ। বন্ধুসকল, ইহঁতক খোৱা বস্তু বিশেষ তেনেকৈ নিদিওঁ, আমাৰ যি ৰৈ যায় আৰু য'ত ইহঁতে মাটিত বিচাৰি খুচৰি যি পায় এইবিলাকে খাই আহিছে। আৰু লকডাউনৰ সময়খিনিত সিহঁতৰ মাজতে মুড অফ হ'ল, সিহঁতে চৰি চৰি আমনি পোৱা হ'ল, বেলেগ খাব বিচৰা হ'ল আৰু দুদিনমান আহি বৰ উৎপাত কৰাত মই অকণমান শুকান মাছ কিনি আনিলোঁ সিহঁতৰ বাবে, আৰু সেই শুকান মাছ চাউলৰ লগত মিহলাই মই দিওঁ আৰু কেতিয়াবা শুকান মাছ এনেও খায় সিহঁতে। আৰু অন্য তেনেকুৱা বিশেষ অসুবিধা নকৰে খোৱা বোৱাৰ ক্ষেত্ৰত, মাটিত চৰি ফুৰি যি পায় তাকে খায় আৰু দিনটো খায়ে থাকে। কালি বন্ধুসকল, আজিৰ এই ভিডিঅ'টোৱে নিশ্চয় আপোনালোকক কিছু মনোৰঞ্জন যোগান ধৰিলে। যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু মোৰ দ্বিতীয়টো চেনেল ইয়'ৰ লিডাৰ ভিজিট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব অভিয়াছলি নাপাহৰিব। মোৰ যদি এই ভিডিঅ'টো ফেচবুকত চাই তেতিয়াহ'লে ফেচবুক পেজ শ্যামন্তজ ব্লগ লাইক কৰিব আৰু তাতে ভিডিঅ'টো উপলব্ধ হ'ব। আৰু মোৰ ইউটিউবৰ উপৰিও টুইটাৰ হেণ্ডেল আৰু
ইনষ্টাগ্ৰাম ফলো কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আজিলৈ আহোঁ, জয় আই অসম।